অবশেষত বৃহস্পতিবাৰে নিশা ঘোষণা কৰা হ'ল অসমৰ ৰাজ্যসভা নিৰ্বাচনৰ ফলাফল। আৰু ৰাজ্যসভাৰ নিৰ্বাচনত জয়লাভ কৰি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা আৰু ৰণগৌৰা নাৰ্জাৰী ৰাজ্যসভালৈ নিৰ্বাচিত হয়। উক্ত নিৰ্বাচনত বিজেপি প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটাই লাভ কৰে 46টা ভোট, মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰণগৌৰা নাৰ্জাৰীয়ে লাভ কৰে 44টা ভোট আৰু বিৰোধী দল সমৰ্থিত কংগ্ৰেছ প্ৰাৰ্থী ৰিপুণ বৰাই 34টা ভোট লাভ কৰি পৰাজিত হয়। পৰম আদৰণীয় মাৰ্গদৰ্শক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ পৰা প্ৰতিগৰাকী বুথ পৰ্যায়ৰ কাৰ্যকৰ্তালৈকে আমাৰ সন্মানীয় বিধায়কসকল, সাংসদসকল, মোৰ অসমবাসী শ্ৰদ্ধেয় ৰাইজ আৰু মিত্ৰদল প্ৰতিটো মিত্ৰদলৰ প্ৰতিগৰাকী সদস্যক মই ধন্যবাদ জনাইছোঁ আৰু মোৰ পৰিয়ালকো মই ধন্যবাদ জনাইছোঁ। মানে এ ৱাই ডি এফৰ ওচৰত নতজানো হোৱা বাবে কংগ্ৰেছৰ ভিতৰত যে এটা জোকাৰণি সৃষ্টি হৈছে, আই এম ডি টি বাতিলৰ বাবে সৃষ্টি হোৱা এ ডি এফৰ ওচৰত আত্মসমৰ্পণ কৰাৰ বাবে কংগ্ৰেছৰ কেৱল এন এছ ইউ আইৰ বা যুৱ কংগ্ৰেছৰ ছাত্ৰ ছাত্ৰীসকল বা যুৱসকলেই নহয়, খুদ বিধায়কসকলো আজিৰ তাৰিখত কংগ্ৰেছৰ প্ৰতি বিতশ্ৰদ্ধ। সেইকাৰণে কংগ্ৰেছৰ ইমান সংখ্যক ভোটাৰে মোক আৰু ৰণগৌৰাক আমাক ভোট দিছে। এইটো এটা খুব ভাল সংকেত যে বিবেক ভোট প্ৰদান কৰিছে প্ৰথমবাৰৰ বাবে কংগ্ৰেছে। আৰু লগতে মই অখিল গগৈ আৰু মনোৰঞ্জন তালুকদাৰ খুব পৰম ধন্যবাদ জনাইছোঁ। মই ভাবিছোঁ যে এই সংখ্যাটো যে এটা মেজিক নাম্বাৰ পালোগৈ বিকজ অফ দ্য কোঅপাৰেশ্যন অফ অখিল গগৈ, মনোৰঞ্জন তালুকদাৰ, চি পি এম এণ্ড অফকোৰ্চ মাই ডিয়াৰ ফ্ৰেণ্ডছ, যাৰ স্বাভিমান থকা কংগ্ৰেছৰ বিধায়কসকললৈ মই শ্ৰদ্ধা জনাইছোঁ। উল্লেখ্য যে এইবাৰ ৰাজ্যসভা নিৰ্বাচনক লৈ বিগত কেইদিনমান ধৰি শাসক বিৰোধীৰ মাজত এখন অতি আমোদজনক নাটক চলি আছিল। ভোট কিনা বেচাক লৈও বিভিন্ন বিতৰ্কৰ সূত্ৰপাত ঘটিছিল। দ্বিতীয়খন আসনত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুণ বৰা বিজয়ী হোৱাৰ সম্ভাৱনা থকাৰ পিছতো শেষ মুহূৰ্তত বিৰোধীৰ মাজত যি ধৰণৰ বিভাজনৰ সৃষ্টি হ'ল তাক লৈ স্বাভাৱিকতে এতিয়া এক বিতৰ্কৰ অৱতাৰণা হৈছে। নিউজ ডেস্ক ৰিপোৰ্ট, নৰ্থ ইষ্ট।